নমস্কাৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। চৰকাৰে সকলো শিক্ষক শিক্ষয়িত্ৰীৰ কৰোনা পৰীক্ষা কৰাটো ইতিমধ্যে বাধ্যতামূলক কৰিছে আৰু 21 আগষ্টৰ পৰা 30 আগষ্টৰ ভিতৰত প্ৰত্যেকখন শিক্ষানুষ্ঠানৰ কৰ্মচাৰীয়ে কৰোনা পৰীক্ষা কৰাটো বাধ্যতামূলক আৰু কৰোনা পৰীক্ষা কৰাৰ পিছতেই 1 ছেপ্টেম্বৰত সকলো শিক্ষক শিক্ষয়িত্ৰী তথা অধ্যাপক অধ্যাপিকাই কৰোনা নিগেটিভ ৰিপৰ্টসমূহ নিজ কৰ্মত যোগদান কৰিবলৈ লৈ যাব লাগিব। অৰ্থাৎ 1 ছেপ্টেম্বৰৰ পৰা নিজ কৰ্মত যোগদান কৰিব লাগিব আৰু লগতে কৰোনাৰ নিগেটিভ ৰিপৰ্ট লৈ যাব লাগিব। মঙ্গলবাৰ অনুষ্ঠিত হোৱা এক সংবাদমেলত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা জনাইছে আৰু যিহেতু বিগত 4 মাহে পূৰ্ণ দৰমহা প্ৰদান কৰি আছে কৰ্মচাৰীসকলক আৰু 1 ছেপ্টেম্বৰৰ পৰা নিজ নিজ কৰ্মস্থলীলৈ যাবলৈ নিৰ্দেশ দিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু আনফালে ভাৰত চৰকাৰে যেতিয়া শিক্ষানুষ্ঠান খুলিবলৈ নিৰ্দেশ দিব তেতিয়াহে আৰম্ভ হ'ব পাঠদান। আৰু যিহেতু কৰোনা মহামাৰীৰ বাবে সকলো বিদ্যালয় মহাবিদ্যালয় বন্ধ হৈ পৰিছিল আৰু যেতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে বিদ্যালয় খোলাৰ ক্ষেত্ৰত কোনো নিৰ্দেশ নিদিয়ে তেতিয়ালৈকে পাঠদান বন্ধ থাকিব। কিন্তু 1 ছেপ্টেম্বৰৰ পৰা সকলো শিক্ষক শিক্ষয়িত্ৰী বা অধ্যাপক অধ্যাপিকাই নিজ কৰ্মত যোগদান কৰিব লাগিব বুলি ইতিমধ্যে জনাইছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। আৰু আনফালে 1 ছেপ্টেম্বৰৰ পৰা চাকৰিত যোগদান নকৰিলে দৰমহাবিহীন ছুটি হিচাপে ধৰা হ'ব। আৰু যিহেতু 21-30 আগষ্টৰ ভিতৰত শিক্ষকৰ কৰোনা পৰীক্ষা কৰাটো বাধ্যতামূলক কৰিছে আৰু আনফালে 1 ছেপ্টেম্বৰৰ পৰা নিজ কৰ্মক্ষেত্ৰত যোগদান কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে আৰু নিজ কৰ্মক্ষেত্ৰত যোগদান কৰিবলৈ কৰোনাৰ নিগেটিভ ৰিপৰ্টসমূহ লগত লৈ যাব লাগিব। কৰোনা মহামাৰীৰ বাবে যিহেতু প্ৰায় 5 মাহ ধৰি বন্ধ হৈ পৰিছিল বিদ্যালয় মহাবিদ্যালয়সমূহ আৰু এইবাৰ 1 ছেপ্টেম্বৰৰ পৰা শিক্ষক শিক্ষয়িত্ৰীৰ উপস্থিতি বাধ্যতামূলক কৰিছে কিন্তু কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশ নিদিয়ালৈকে পাঠদান আৰম্ভ নহ'ব। আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে 21-30 আগষ্টৰ ভিতৰত কৰোনা পৰীক্ষা কৰিব লাগিব আৰু কৰোনা পৰীক্ষাৰ যিসমূহ ফলাফল আছে সেই ফলাফলসমূহ অৰ্থাৎ নিগেটিভ ৰিপৰ্টসমূহ লৈ নিজ কৰ্মক্ষেত্ৰলৈ যাব লাগিব। 1 ছেপ্টেম্বৰৰ পৰা প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰীৰ উপস্থিতি বাধ্যতামূলক কৰিছে আৰু যিহেতু ৰাজ্যত আনলক আৰম্ভ হৈছে কৰোনা মহামাৰীৰ সংক্ৰমণৰ পৰা বাচিবলৈ লকডাউন ঘোষণা কৰা হৈছিল আৰু যিহেতু ইতিমধ্যে আনলক 3 আৰম্ভ হৈছে আৰু ইয়াৰ পিছতেই ৰাজ্য চৰকাৰে এক সিদ্ধান্ত গ্ৰহণ কৰিছিল যে ৰাজ্যৰ বিদ্যালয় মহাবিদ্যালয়সমূহ 1 ছেপ্টেম্বৰৰ পৰা খুলি দিয়া হ'ব আৰু অভিভাৱকৰ পৰামৰ্শ বিচাৰিছিল 25 আগষ্টৰ ভিতৰত মত লোৱা হ'ব বুলি জানিব পৰা গৈছে। কিন্তু যেতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশ প্ৰদান নকৰে তেতিয়ালৈকে পাঠদান বন্ধ থাকিব বুলি জনাইছে। কিন্তু 1 ছেপ্টেম্বৰৰ পৰা শিক্ষক শিক্ষয়িত্ৰী বা অধ্যাপক অধ্যাপিকাসকলে নিজ কৰ্মত যোগদান কৰিব লাগিব আৰু 21-30 আগষ্টৰ ভিতৰত প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰীয়ে কৰোনা পৰীক্ষা কৰাটো যিহেতু বাধ্যতামূলক বুলি ইতিমধ্যে ঘোষণা কৰিছে। আৰু মঙ্গলবাৰে জনতা ভৱনত এক সংবাদমেল সম্বোধন কৰিছিল স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু সেই সংবাদমেলত কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল আৰু সেই সংবাদমেলতে জনাইছিলে যে 1 ছেপ্টেম্বৰৰ পৰা প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰীয়ে নিজ কৰ্মক্ষেত্ৰত যোগদান কৰিব লাগিব আৰু 21 আগষ্টৰ পৰা 30 আগষ্টৰ ভিতৰত কৰোনা পৰীক্ষা কৰিব লাগিব আৰু যিসকল যি কৰোনা ফলাফল নিগেটিভ ৰিপৰ্টসমূহ সেই ৰিপৰ্টসমূহ লৈ পেলাই কৰ্মক্ষেত্ৰত যোগদান কৰিব লাগিব বুলি জনাইছে।